নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই ক'ম যে এজন ইউটিউবাৰ, এজন ফেচবুকাৰ বা এটা ইনষ্টাগ্ৰাম ইউজ কৰিলে মান্থলি আপুনি পইচা কিমান ইনকাম কৰিব পাৰে। তো পইচা আমি ইউটিউব হওক, ফেচবুক হওক, ইনষ্টাগ্ৰাম হওক, পইচা যেতিয়া আমি ইনকাম কৰিবলৈ ভাবোঁ তাত বহুত কিছুমান ৰুল থাকে। যেনেকৈ ইউটিউবত আমাক 1000 ছাবস্ক্ৰাইবাৰ লাগে আৰু আপোনাৰ 4000 ঘণ্টা ৱাটচ টাইম লাগে। ঠিক তেনেকৈ ফেচবুকৰ ফলোৱাৰ্ছ লাগে, ইনষ্টাগ্ৰামৰ ফলোৱাৰ্ছ লাগে। কিন্তু ইউটিউবে মান্থলি যদি আপোনাৰ চেনেলটো মনিটাইজেশ্যন হৈছে তেতিয়াহ'লে আপোনাক কিমান টকা দিব। যদি আপোনাৰ ইউটিউব চেনেলৰ কণ্টেণ্টত মনিটাইজেশ্যন হোৱাৰ পিছত যদি আপোনাৰ ভিডিঅ'ত পাৰ ডে 1000 ভিউজ আহে, মানে 1000 ভিউজ যদি আপোনাৰ এটা কণ্টেণ্টত পাৰ ডে আহে, তেতিয়াহ'লে আপোনাক ইউটিউবে মান্থলি পে' কৰিব $90 পৰা $150 ইউটিউবে। ফেচবুকৰ ছিষ্টেমটো বেলেগ। ফেচবুকত যদি আপোনাৰ ফলোৱাৰ্ছ বেছি আছে পেজত, যদি আপুনি ভিডিঅ' দিয়ে বা কিবা ভিডিঅ' দিয়ে, কণ্টেণ্ট দিয়ে, তেতিয়াহ'লে আপোনাৰ ফেচবুকত মান্থলি আপোনাৰ ভিডিঅ'ত পাৰ ভিডিঅ'ত এটা কণ্টেণ্টত 3500 এড ইমপ্ৰেশ্যন আহিব লাগিব। আপোনাৰ ফেচবুকৰ এটা ভিডিঅ'ত এটা কণ্টেণ্টত 3500 মানে 3500 এড ইমপ্ৰেশ্যনছ আহিলেহে আপুনি সেইটো পইচা আৰ্ণ কৰিব পাৰিব মান্থলি। আৰু 3500 এড ইমপ্ৰেশ্যন আহিলে আপোনাৰ ফেচবুকে আপোনাক মান্থলি পে' কৰিব $8.75। কিন্তু এই ইউটিউবৰ আৰু ফেচবুকৰ বাদ কৰি ইনষ্টাগ্ৰামৰ ছিষ্টেমটো কমপ্লিট বেলেগ। ইনষ্টাগ্ৰামৰ পৰা আজিকালি বিভিন্নজনে পইচা আৰ্ণ কৰি আছে। ইনষ্টাগ্ৰামত আপোনাৰ ইমান ফলোৱাৰ্ছৰ প্ৰয়োজন নাই। আপোনাৰ যদি 5Kও ফলোৱাৰ্ছ হয় তেতিয়াহ'লেও আপুনি পইচা আৰ্ণ কৰিব পাৰিব। কিন্তু কথাটো হ'ল আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টটো প্ৰফেশ্যনেল হৈ আছে নে পাৰ্চনেল হৈ আছে। আপুনি ইনষ্টাগ্ৰাম একাউণ্টটো প্ৰথম কথা আপুনি প্ৰফেশ্যনেল কৰিব লাগিব। পাৰ্চনেল একাউণ্ট মানে কি, আপোনাৰ যেনেকৈ আমি ফেচবুকত ফটো আপলোড কৰোঁ, জেনেৰেল একাউণ্ট, ফটো দিওঁ, ভিডিঅ' দিওঁ, ৰিলছ দিওঁ, সেইটো পাৰ্চনেল একাউণ্ট। আৰু প্ৰফেশ্যনেল একাউণ্ট বেলেগ বস্তু। চ' আপুনি ইনষ্টাগ্ৰামটো পাৰ্চনেলৰ পৰা প্ৰফেশ্যনেল একাউণ্টত কনভাৰ্ট কৰিব লাগিব। পাৰ্চনেলৰ পৰা প্ৰফেশ্যনেল যেতিয়া আপুনি কনভাৰ্ট কৰিব, তাত কেটেগৰী দিব লাগিব। কেটেগৰী বিভিন্ন ধৰণৰ কেটেগৰী থাকে। যেনে আপোনাৰ ফেশ্বনৰ থাকিব, ডান্সিং, এটচেট্ৰা বিভিন্ন ধৰণৰ কেটেগৰী আছে। সেই কেটেগৰী চুজ কৰি আপুনি একাউণ্টটো প্ৰফেশ্যনেল কৰিব লাগিব। তাৰপিছত আপুনি 5K ফলোৱাৰ্ছেই হওক, আপুনি যদি ভালকৈ মেইনটেইন কৰিছে তেতিয়াহ'লে তাত স্পনচাৰ্ড কৰিব। আপোনাৰ প্ৰত্যেকটো ভিডিঅ'ত হওক, ৰিলছত হওক, আপুনি পইচা আৰ্ণ কৰিব পাৰিব। আপোনালোকে জানি আচৰিত হ'ব যে বলিউডৰ ষ্টাৰ প্ৰিয়ংকা চোপ্ৰা, শ্ৰদ্ধা কাপুৰ বা আপোনাৰ ফুটবল প্লেয়াৰ ক্ৰিষ্টিয়ানো ৰনাল্ডোৱে পাৰ পোষ্টত বহুত কোটি টকা সিহঁতে ইনকাম কৰে। তো সিহঁতে কেনেকৈ ইনকাম কৰে, কিমান ইনকাম কৰে, মই আপোনালোকক জনাই আছোঁ। ক্ৰিষ্টিয়ানো ৰনাল্ডোই পাৰ পোষ্টত ইনষ্টাগ্ৰামত আৰ্ণ কৰে 5 কৰোৰৰ অধিক। 3 কোটিৰ পৰা 5 কোটিৰ ভিতৰত ক্ৰিষ্টিয়ানো ৰনাল্ডোৱে এটা পোষ্টত ইনকাম কৰে ইনষ্টাগ্ৰামৰ পৰা। আৰু ছেকেণ্ড আহিল প্ৰিয়ংকা চোপ্ৰা। প্ৰিয়ংকা চোপ্ৰাই এটা পোষ্টত মিনিমাম 2 কোটি টকা আৰ্ণ কৰে ইনষ্টাগ্ৰামৰ পৰা। তাৰপিছত আছে শ্ৰদ্ধা কাপুৰ। শ্ৰদ্ধা কাপুৰে ইনষ্টাগ্ৰামৰ পৰা পাৰ পোষ্টত ইনকাম কৰে মিনিমাম 1 কৰোৰ, মিনিমাম 1 কোটি। আৰু আমাৰ ক্ৰিকেটাৰ বিৰাট কোহলীয়ে পাৰ পোষ্টত ইনষ্টাগ্ৰামৰ পৰা ইনকাম কৰে 5 কোটি মিনিমাম। তো ইনষ্টাগ্ৰামৰ পৰা আপুনি পইচা আৰ্ণ কৰিব হ'লে প্ৰথম কাম মই আগতে কোৱাৰ দৰে পাৰ্চনেল একাউণ্টৰ পৰা প্ৰফেশ্যনেল একাউণ্ট আপুনি বনাব লাগিব, কেটেগৰী চুজ কৰিব লাগিব। তেতিয়াহে আপোনাৰ ফলোৱাৰ্ছ ৱাইজ আপোনাক স্পনচাৰ্ড কৰিব, তেতিয়াহে আপুনি পইচা আৰ্ণ কৰিব পাৰিব। এইটো আছিল এটা সৰু ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।